You close and savor the moment. You raise my 2,000 years later. আৰু আগত দেখা পাইছে ফিমাৰ্ট এয়া ওদালগুৰিৰ ফিমাৰ্ট শ্বপিং কমপ্লেক্স ফাইনেলি আমি আহি পাইছোঁ ওদালগুৰি ৰাস মেলাত আৰু আপোনালোকক দেখাই আছোঁ ওদালগুৰি ৰাস মেলাৰ ভিউ তো পিছভাগে চাব পাৰে আৰু যাই আছোঁ পিলপিলিত এয়া আমাৰ দাদা আছে লগত তো ফ্ৰেণ্ডছ আগত যিহেতু দেখা পাই আছে আপোনালোকে নাগৰতলা আছে আগত আৰু এইবিলাক আপোনালোকক দেখাই আছোঁ ৰাস মেলাত যিবিলাক মূৰ্তি ইয়াতে বনাইছে ভাই চাই থাকক কি ধুনীয়া ধুনীয়া মূৰ্তি বনাইছে ইয়াতে এইবিলাক চাব পাৰে আপোনালোকে আৰু ভাই ঠাইডোখৰৰ নাম হয় দৰং ৰৌতা ওদালগুৰি আৰু ৰৌতা ওদালগুৰিত যিহেতু ৰাস মেলা চলি আছে তো ৰাস মেলাত অলপমান আপোনালোকক ভিউ দেখাম বুলি আহিছোঁ ৰাস মেলাত এতিয়া পৰিস্থিতি কেনেকুৱা আপোনালোকক দেখাম এনে ক'ব গ'লেতো বহুত মানুহৰ ভিৰ এয়া নাগৰতলা তো হেল্ল' গাইজ ৱেলকাম টু আছাম জেএমডি ব্লগ তো এতিয়া আহি পাইছোঁ ওদালগুৰি আৰু ওদালগুৰি আপোনালোকক ৰাস মেলা দেখাম তো আপোনালোকে চাব পাৰে পিছভাগে ভিউ তো ইণ্টাৰভিউ দিব আহিছিলে ফাইনেলি আৰু কেলে পূজাৰ ভিউ চাব পাৰে তামাম ভিউৱে ভাই আৰু এই বন্দুক চাব পাৰে ইয়াতে ফাইনেলি মাৰি আছোঁ বন্দুক চাব পাৰে কেলা আৰু ফুটাম বেলুন এইভাগে চাওক দে হৈছে নে হৈ আছে তো ফাইনেলি ভাই ক'ত আহিছিলোঁ ওদালগুৰি ৰাস মেলা ৰৌতা ওদালগুৰি ৰাস মেলাত আহিছিলোঁ আৰু পিছভাগেতো ভিউ দেখা পাই আছে তো ভিডিঅ'টো শেষলৈকে চাব তো ফাইনেলি ওদালগুৰিৰ ভিউ আৰু আপোনালোকক দেখাইছোঁ ওদালগুৰিৰ চিন তো দিছ ইজ ওদালগুৰি ভাই আৰু আপোনালোকে চাই আছে ওদালগুৰি আৰু আপোনালোকক দেখাই আছোঁ ওদালগুৰিৰ নাইট ভিউ এয়া ৰাতিৰ দৃশ্য হয় ওদালগুৰিত কি কেনেকুৱা পৰিৱেশ হৈ আছে চাওক ভাই আপোনালোকে চাব পাৰে আৰু অলৰেডি আমি যিহেতু ৰাস মেলাৰ পৰা আহি গ'লোঁ তো আপোনাৰ এয়া আমাৰ দাদাই বনাই আছে মাছ চাওক ধনিয়া কাটি আছে আৰু এতিয়া কিটচেনত আমি দাদা মই আছোঁ দাদা বনাওঁ খানা ৰুটি আৰু এইবিলাকতো দেখা পাইছে টেণ্ট এইবিলাক টেণ্ট ইয়াতে সোমাব পাৰি আৰু আপোনালোকে যিকোনো ইণ্টাৰভিউত গ'লে এনেকুৱা ইণ্টাৰভিউৰ ফিল্ডৰ ওচৰতে টেণ্ট পাব য'ত 100 ৰুপিজ পাৰ নাইট লয় বা এনেকুৱা ৰুমো পাব কথা নাই গাইছ এতিয়া আমি ঘৰলৈ বুলি উভতি গৈ আছোঁ আৰু আপোনালোকে চাব পাৰে এইবিলাক ল'ৰা
মানে চববিলাক ল'ৰাই ইণ্টাৰভিউ কাৰণে গৈছিল আৰু ইণ্টাৰভিউত ৰাতি টোপনি মাৰিব পৰা নাই, তো চাই চবৰে টোপনি লাগিছে, মোৰো লাগিছে। অগ্নিবীৰৰ ডাউৰি কেনে লাগলাক আজি ভাই? মজা মজা মজা। তো আজি যিহেতু মোৰ লগত দাদা আছিল আৰু দাদাই মোক ৰাস পূজা দেখাবলৈ লৈ গৈছিল, তো দাদা কি ক'ব? আমি আজি ক'ত আছোঁ? ওদালগুৰিত আছোঁ ন? ওদালগুৰি ৰাস চাই আপুনি যিহেতু ৰাস দেখাল আমাক, বহুত ভাল লাগিছে, তো ৰাস চাবগৈ। আৰু কি ক'ম আৰু ভাই, আজি ৰেলী আছিল, তাৰ মাজতে দাদাই হাফ পেণ্ট পিন্ধি আছোঁ ৰাস দেখাবলৈ। তো যদি ভিডিঅ'টো ভাল লাগে দাদা কি ক'ব? লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰক। ঠিক আছে, থেংক ইউ। লগ পাম দাদাক আৰু নেকি? আগলৈ দাদাৰ লগত পিকনিকত যাম, তো সেই তাৰে ভিডিঅ'টো আপোনালোকক দেখাম কেইদিনমান পিছত। তো আপোনালোকে জানুৱাৰীলৈকে ৱেইট কৰক। আজিলৈ বাই বাই।